Hello students, welcome to X School. Hakur tumalok atai bhale asa logote nijor swasthya patiro jotno loi asa. I am your Kasturika Ma'am and I will be teaching you English for both 9 and 10 standard. All right. Okay, ji hokol satro satri itimodhe X School or platformer hoite jorito hoi ase ba teuluke itimodhe enrolled hoi ase he hokole hoitu jane je amar ki hoy class 9 nobom aru dohom shreni special hisapot ki hoy foundation batch itimodhe ki hoy soli ase ba agorloyও ki hoy yar নাম ভৰ্তিকৰণ হ'ব গটিকে হয়তো ইয়াৰ বাবেও বহুবোৰ কি হয় যিবোৰ ছাত্ৰ-ছাত্ৰী ইচ্ছুক যি সকল আজি ইউটিউব লাইভৰ হেবাবে আমি আসলে ইউটিউব লাইভৰ দিও যাতে বাকিবোৰ ছাত্ৰ-ছাত্ৰী সকলোৱে যাতে কি হয় এক্সকুলৰ প্লেটফৰ্মৰ সৈতে জড়িত হ'ব পাৰে আৰু তেওঁলোকেও যাতে এক্সকুলৰ যিবোৰ ভিডিঅ'ছ আছে তাতে কি হ'ব পাৰে অংশগ্ৰহণ কৰিব পাৰে হয়নে বাৰু যিয়ে নহওক কিয় হি যি কি নহওক গটিকে ভিডিঅ'বোৰ চাই যদি আপোনালোকে ভাল পায় ডেমো ভিডিঅ'বোৰ আৰু ডেফিনেটলি আপোনালোক যদি এক্সকুলৰ প্লেটফৰ্মৰ সৈতে জড়িত হ'বলৈ ইচ্ছুক তেনেহলে আপোনালোকে ইয়াৰ বাবে কি হয় কন্টাক্ট কৰিব পাৰি ইয়াৰ সকলোবোৰ ডিটেইলছ হয়তো প্ৰভাইড কৰা হৈছে নহয় জানো আৰু যি নহওক এনেকুৱা নহয় যে কেৱল আমি সেই বিশেষ ফাউণ্ডেশ্যন বেটছৰ ছাত্ৰ-ছাত্ৰীসকলক কেন্দ্ৰ কৰি আমি পঢ়াও তেনেকুৱা নহয় সেইবাবে আসলে আমি ইউটিউবৰ প্লেটফৰ্মটো আমি বাছি লৈছো যাতে কি হয় আপোনালোকে যি সকল ছাত্ৰ-ছাত্ৰী অলপমান স্পেশালিও যাতে নিজৰ কি হয় পাঠ্যক্ৰমবোৰ আগবঢ়াই যাব খোজে বা হিয়তৰ মাইনিউট কিছুমান ডিটেইলছত যিবোৰ আছে মাইনিউট কিছুমান কি হয় ধৰি লওক ইন ডিটেইলত মানে কনসেপ্টবোৰ ক্লিয়াৰ নাই তেনেহলে তেওঁলোকেও হসাকে ইয়াৰ পৰা যথেষ্টখিনি লাভৱান্বিত হ'ব বুলি আমি ক'ব পাৰো ঠিক আছে অল ৰাইট আৰু আমি জানো যে নৱম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ কি হয় বছৰিকা পৰীক্ষা সমাগত নহয় জানো গটিকে আজি সেই সকল ছাত্ৰ-ছাত্ৰী মানে ছাত্ৰ-ছাত্ৰীসকলক কেন্দ্ৰ কৰি আজি বিশেষভাৱে এই ইউটিউবৰ ভিডিঅ'টো লৈ অহা হৈছে মই কষ্টৰিকা মেমে তোমালোকৰ সন্মুখলৈ ভিডিঅ'টো লৈ আহিছো য'ত নেকি আমি আজি কিহৰ কথা ডিসকাস কৰিম তোমালোকৰ গ্ৰামাৰ সেকশনত যিখিনি ইম্পৰ্টেন্ট টপিকস আছে ঠিক আছে তোমালোকৰ ব্যাকৰণৰ ইংৰাজী ব্যাকৰণৰ যিখিনি ইম্পৰ্টেন্ট টপিকস আছে গ্ৰামাৰ ৰিলেটেড হয়তো তোমালোকে থাম্বনেইলটো দেখি গম পাইছাই নহয় জানো থাম্বনেইলটো দেখি গম পাইছা যে আজি আমি ডিগ্ৰীজৰ কথা ডিসকাস কৰিম ঠিক আছে ডিগ্ৰীজ মানে হয়তো বুজি পাইছাই যে তোমালোকৰ ডিগ্ৰীজ অফ কম্পেৰিজন এই টপিকটো আছে আৰু এই টপিকটো তোমালোকৰ এবাৰ সেবা সিলেবাসত ক্লাস 9 ৰ নৱম শ্ৰেণীৰ কি হয় সেবা সিলেবাসত কি হয় এই টপিকটো উপলব্ধ কাৰণ এই টপিকটো যুগুতোৱা হৈছে এইবাৰৰ পাঠ্যক্ৰমত নহয় জানো তাৰ লগতে প্ৰিপজিশনছৰ কথাও ডিসকাস কৰিম আৰু লগতে ওয়াৰ্ড অৰ্ডাৰৰ কথাও আমি আজিৰ এই ভিডিঅ'টোৰ যোগেদি ধুনিয়াকৈ এই ক্লাছটোৰ যোগেদি ডিসকাস কৰিম ঠিক আছে All right. এতিয়া ক্লাছটো আৰম্ভ কৰিবলৈ যোৱাৰ আগতে মই এইখিনি কথা কৈ দিও যিসকলে এই তিনটা টপিকছৰ কথা নাজানে মই অলপমান বিবৰি কৈ দিছো বহুবোৰ ছাত্ৰ-ছাত্ৰী এনেকুৱা থাকে অধিক সংখ্যক ছাত্ৰ-ছাত্ৰী যিসকলে হয়তো অলপমান কি হয় অলপমান ডাউট এটা ফিল কৰে সেলফ ডাউট অলপমান থাকে সেলফ ডাউটত থাকে হয়নে যে ক্লাছৰ সন্মুখত লগৰ এজনে নিজৰে লগৰ সাৰ্কেলৰ কোনোবা এজনে ধৰি লওক হাত দাঙি উত্তৰ দিছে মই এইটো উত্তৰ জানো বা আগৰখিনি কি হয় তেওঁৰ লগৰ হয়তো এজনে হয়তো অলপমান মানে দুধুৰ-মুধুৰ হৈ থাকে হয়নে যে দুধুৰ-মুধুৰ হৈ থাকে যে মই নাজানো মোক গ্লাছ দিব নেকি গতিকে এই ক্ষেত্ৰত চিন্তাৰ কোনো কাৰণ নাই সকলোৱে কি হয় বেলেগ ধৰণে বস্তুবোৰ এডাপ্ট কৰে হয় নাই কিন্তু আসলে জানিবলৈ চেষ্টা নকৰাটোহে আসলতে দুৰ্ভাগ্যৰ কথা নজনাটো ডাঙৰ কথা নহয় ঠিক আছে বাৰু যি হওক মই সদায় তোমালোকে এক্সকুলৰ প্লেটফৰ্মত গৈ চাব পাৰা বা ভিডিঅ'জ বা প্লেলিষ্ট যিবোৰ আছে মোৰ নামৰ প্লেলিষ্ট বিলাক ইংৰাজী তোমালোকে খুব ধুনিয়াকৈ কি কৰিব পাৰিবা শিকিব পাৰিবা ইংৰাজী ব্যাকৰণ ৰিলেটেড হওক বা সাবজেক্ট ৰিলেটেড আৰু ম্যাক্সিমাম দেখিছো মই অধিক সংখ্যক ছাত্ৰ-ছাত্ৰীৰ এই গ্ৰামাৰ পোৰশনটোত অলপমান দুৰ্বলতা থাকে এতিয়া আহিছো ডিগ্ৰীজলৈ ডিগ্ৰীজ তোমালোকৰ এই টপিকটো উপলব্ধ হৈ আছে যে ডিগ্ৰীজ অফ কম্পেৰিজন এবাৰ পৰীক্ষাত আহিব নৱম শ্ৰেণীৰ তোমালোকৰ পাঠ্যক্ৰমত ঠিক আছে গতিকে এই ক্ষেত্ৰত ল'ৰা-ছোৱালীৰ প্ৰায় খুগুজাটো এইটো থাকে তিনটা যে ডিগ্ৰী আছে সেই বস্তুটোৰ ডিফাৰেন্সিয়েট কৰিব নাজানে পজিটিভ ডিগ্ৰী মানে কি হয় কম্পেৰেটিভ ডিগ্ৰী মানে কি হয় সুপাৰলেটিভ ডিগ্ৰী মানে কি হয় ডিগ্ৰীজৰ কথা কোৱাৰ লগে লগে আমাৰ এই তিনটা ডিগ্ৰী আমি মনত ৰাখিব লাগিব ঠিক আছে কম্পেৰেটিভ ডিগ্ৰী যেটো হয় হেতু আমি যেতিয়া কম্পেয়াৰ কৰো দুজন বা তাতকৈ অধিক সংখ্যক মানুহৰ মাজত যেতিয়া কম্পেয়াৰ কৰো মানে তুলনামূলক এক বিশ্লেষণ যেতিয়া দাঙি ধৰো দ্যাট ইজ কম্পেৰিজন ডিগ্ৰী আৰু সুপাৰলেটিভ ডিগ্ৰীটো হৈছে সকলোতকৈ বেষ্ট সৰ্বোত্তম বা worst হয় দেই একেবাৰে বেয়াৰো বেয়া ভালৰো ভাল হেবোৰ উপস্থাপন কৰিবলৈ আমি আসলে যি তুলনামূলক বিশ্লেষণ দিও হেতু সুপাৰলেটিভ ডিগ্ৰীৰে কৰো ভালৰো ভালক খুচাবলৈ বেয়াৰো বেয়া খুচাবলৈ ঠিক আছে তাৰ পিছত আহিলো প্ৰিপজিশন সকলোৱে জানে এটো কমন টপিক হয় প্ৰিপজিশনছৰ ক্ষেত্ৰত কি হয় যিদৰে ডিটাৰমিনাৰ্ছৰ ক্ষেত্ৰত ডেমনস্ট্ৰেটিভ থাকে পজেসিভ ডিটাৰমিনাৰ্ছ থাকে নহয় জানো কোৱান্টিফায়াৰ্ছ থাকে ঠিক আছে প্ৰিপজিশনছৰ ক্ষেত্ৰত কিছুমান নিয়ম থাকে কিছুমান গ্ৰুপ ভাৰ্বছ থাকে যাৰ বাবে এটো মানে প্ৰিপজিশন এপ্লিকেবল হয় এট দা
same time prepositions ক্ষেত্ৰত কি হয় word basis তো হয় শব্দ বিশেষেও কি হয় শব্দ বিশেষ কিছুমান preposition কি হয় এপ্লাই হয় ঠিক আছে গতিকে আজিৰ ক্লাছটোৰ যোগেদি আমি গোটেইবোৰ বস্তু ধুনীয়াকৈ ডিসকাস কৰিম চিন্তাৰ কোনো কাৰণ নাই তাৰ পিছতো word order মানে কি হয় জানানে এই word order মানে সৰুতে তোমালোকৰ অসমীয়া যি সকলৰ আছে হয়নে অসমীয়া বাক্যবোৰত কি হয় বাক্যবোৰ যে খেলি মেলি কৈ কি হয় দিয়া থাকে আৰু সেইবোৰ আমাক সজাই পৰাই লিখিবলৈ দিয়ে সেইটোৱে হৈছে word order আৰু তোমালোকৰ ইংৰাজীৰ বিষয়টোতো এই ধৰণৰ word order লৈ বহুবোৰ কোৱেশ্চন আহিছে ঠিক আছে তেনেহলে বিশেষ পলম নকৰি আজি ক্লাছটো আৰম্ভ কৰো এই গোটেইখিনি ডিসকাস কৰাৰ লগতে আমি PYQs কিছুমান প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছো ডিসকাস কৰিম ইচ গ্ৰামাৰ টপিক ৰিলেটেড এই তিনটা বিষয়ৰ ওপৰত আমি PYQs ডিসকাস কৰিম আৰু ইম্পৰ্টেন্ট যিবোৰ বহুত প্ৰয়োজনীয় আহিব পাৰে সম্ভাৱ্য প্ৰশ্ন হয়তো আহিব পাৰে এই টপিক এটাৰ পৰা সেইখিনি ডিসকাস কৰিম লগতে যিবোৰ মই তোমালোকক কৈও যাম যে ইয়াৰ ৰিজনটো কি হয় ইয়াৰ কজ অফ মানে কি হয় ইয়াৰ অৰ্থটো কি হয় বা এটো কিয় এপ্লিকেবল হল সেইখিনি মই খুব ধুনীয়াকৈ তোমালোকক বিশ্লেষণ কৰি যাম ঠিক আছে অলৰাইট বিশেষ পলম নকৰি ক্লাছটো আৰম্ভ কৰো কিমান কেজন আহিছে মই এবাৰ চাই লওঁ আহিছে নে নাই ঠিক আছে যিসকলে আহিছে এটা কমেন্ট কৰি দিব হেল্ল মেম বুলি কমেন্ট কৰি দিব ওকে গুড ইভিনিং আহিছে তিনিজন খুবেই ভাল লাগিছে Rajiv, hello Rajiv, good evening Rajiv. All right, good evening. সকলোৰে পৰা মই গোটেইখিনি মানে এটা কি হয় ইন্টাৰেকশন এটা বিচাৰিছো ঠিক আছে সকলোৱে ইন্টাৰেকশন কৰি থাকিব ঠিক আছে গুড ইভিনিং সকলোৱে মোৰ কি হয় মাতটো শুনি আছে নে ভালদৰে হেল্ল গুড ইভিনিং সকলোৱে মোৰ মাতটো ভালদৰে শুনি আছে নে ওকে চাই থাকিব একদম ইন্টাৰেষ্টিং হ'বলৈ গৈ আছে গোটেই টপিকখিনি সকলোৱে ভাল পাব আৰু যিসকলৰ কি হয় যিসকলৰ কোনোবা আছে ভাতৃ ভগ্নী আছে ঠিক আছে নিজৰ সিবলিং আছে হয়নে বা কাজিন আছে বা এবাৰ হয়তো অহা বছৰলৈ মেট্ৰিক দিব এইবিলাক টপিক ইম্পৰ্টেন্টে হয় ডেফিনেটলি তেওঁলোকৰ সৈতে শেয়াৰ কৰি দিব পাৰে ডেফিনেটলি লাভৱান্বিত হ'ব ঠিক আছে অলৰাইট মই পলম নকৰি ক্লাছটো আৰম্ভ কৰিছো ঠিক আছে সো প্ৰথম হৈছে ডিগ্ৰীজ অফ কম্পেৰিজন এই টপিকটো আহো ডিগ্ৰীজ অফ কম্পেৰিজনত আমি জানো যে দুটা আমাৰ তিনটা ডিগ্ৰী থাকে ঠিক আছে এটা হৈছে পজিটিভ হয়নে এটা হৈছে পজিটিভ তাৰ পিছত আন এটা হৈছে কম্পেৰিটিভ হয়নে আন এটা হৈছে কম্পেৰিটিভ আৰু এটা হৈছে সুপাৰলেটিভ হয়নে সুপাৰলেটিভ এতিয়া অলপ আগতে যেটো মই কলো সৰ্বোত্তমক বুজাবলৈও আৰু একেবাৰে নিম্ন পৰ্যায়ৰ হেতু বুজাবলৈও আমি সুপাৰলেটিভ ডিগ্ৰী ইউজ কৰো সো বেসিক্যালি ইন SEBA exams you are usually asked to interchange the degrees okay বিশেষকৈ কি হয় ডিগ্ৰীজ অফ কম্পেৰিজনৰ এতিয়া তোমালোকৰ কেনেকুৱা ধৰণৰ প্ৰশ্ন উদ্ভৱ হয় জানানে and those who are the students from English medium they can also give it a watch right they are also appearing for their 9th exam as well right so the thing is in SEBA exams okay মই দুইটা মাধ্যমতে ইন্টাৰেক্ট কৰিবলৈ ট্ৰাই কৰিম গতিকে so that it will be quite easier for you to understand all right so in SEBA exams what happened you are usually asked to interchange the degrees examples I'm setting up the examples as well so example change positive to superlative without changing the meaning এতিয়া degrees of comparison related তোমালোকৰ প্ৰশ্নবোৰ কেনেকুৱা আহে জানানে suppose এটি particular you will be provided a particular sentence right মই অসমীয়াত কৈছো চোৱা যে এটি বাক্য তোমাক দিয়া হ'ব আৰু সেই বাক্যটো কি কৰিব দিব হয়তো পজিটিভৰ পৰা কম্পেয়াৰেটিভ ডিগ্ৰী লৈ যাবলৈ দিব বা কম্পেয়াৰেটিভ ডিগ্ৰীৰ পৰা কি হয় পজিটিভ ডিগ্ৰী লৈ আহিবলৈ দিব বা পজিটিভ ডিগ্ৰীৰ পৰা সুপাৰলেটিভ ডিগ্ৰী লৈ আহিবলৈ ক'ব ঠিক আছে মই এক্সাম্পলছ দিম তোমালোকে চাব পাৰা ধুনিয়াকে এতিয়া কথাটো হৈছে whenever the moment you are going to just convert the degree from that particular sentence right just make sure that the meaning will be the same okay just make sure that the meaning will be the same মই কি কৈছো বুজি পাইছানে যেতিয়াই তোমালোকে সেই এনেকুৱা ধৰণৰ মই কৈছো এনো ইয়াতে দেখাইছো যে ইয়াতে কি হয় ইন্টাৰচেঞ্জ কৰিবলৈ দিব ঠিক আছে পজিটিভৰ পৰা সুপাৰলেটিভ দিবলৈ দিব সুপাৰলেটিভৰ পৰা কম্পেয়াৰেটিভ কৰিবলৈ দিব ঠিক আছে সেই যেতিয়া তোমালোকে কনভাৰ্ট কৰিবা গোটেই বাক্যটোৰ ডিগ্ৰীটোক যেতিয়া চেঞ্জ কৰিবা তেতিয়া হয়তো বস্তু তোমালোকে ধ্যান ৰাখিব লাগিব যাতে ইয়াৰ অৰ্থৰ কোনো পৰিৱৰ্তন নহয় অৰ্থাৎ অৰ্থৰ পৰিৱৰ্তন নোহোৱাকৈ তোমালোকে কি কৰিব লাগিব সেই সেন্টেন্সটো কনভাৰ্ট কৰিব লাগিব ঠিক আছে বুজি পাইছা অলৰাইট মই
এক্সাম্পল কেইটা দি দিছোঁ তেতিয়া তোমালোকে বেছি ক্লিয়াৰ হৈ যাব ইম্পৰ্টেণ্ট প্ৰেক্টিছ কুৱেশ্যনছ কিছুমান আনিছোঁ চ' আই এম গোইং টু প্ৰভাইড ইউ some of the most important questions from this section from this grammar part which is known as degrees of comparison right okay degrees of comparison or কিছুমান মই important questions লৈ আনিছোঁ তোমালোকৰ বাবে easier হৈ যাব চোৱা easy হৈ যাব so প্ৰথম প্ৰশ্নটো কি আছে Mount Everest is the highest peak in the world highest peak in the world এতিয়া আমি তাৰ আগতে মই কৈছো এইখিনি সকলোৱে জানে নে বাৰু suppose tall taller tallest হয়নে এই যে অলপ আগতে যে মই ক'লো যে এই যে স্লাইডটো যে কৈছিলো যে মনত আছে নে সকলোৱে পজিটিভ কম্পেৰেটিভ সুপাৰলেটিভৰ হলে কি হ'ব tallest right হয়নে আৰু এটো কি হয় taller right taller হয়নে আৰু এটো কি হয় tall মানে কি হয় উখ ও যেতে কম্পেৰেটিভ আমি দুজন বা ততোধিক মানুহক মানে কি হয় কম্পেয়াৰ কৰো তুলনামূলক বিশ্লেষণ তেতিয়া taller আৰু tallest কিছুমান এডজেক্টিভস আছে হে এডজেক্টিভছৰ ক্ষেত্ৰত কিতে হয় আমি এনেকে ক'ব নোৱাৰো সাপোজ বিউটিফুল আছে বিউটিফুলক আমি বিউটিফুলাৰ ক'ব নোৱাৰো বিউটিফুলেষ্ট ক'ব নোৱাৰো এই ক্ষেত্ৰত আমি কি হয় এই কম্পেৰেটিভৰ ক্ষেত্ৰত তাতে আমি কি হয় more apply কৰো আৰু তাৰ পিছত সুপাৰলেটিভত মানে ইউজ কৰিবলৈ আমি most apply কৰো ঠিক আছে সাপোজ বিউটিফুল more beautiful most beautiful সকলোতকৈ ধুনিয়া ঠিক তেনেকুৱা ধৰণৰ কথা কিছুমান আকৌ শব্দ আছে যাৰ মানে ইভেন্টুৱেলি ইট কনভাৰ্টস ওকে আৰু এতিয়া ইন্টেলিজেন্টৰ ক্ষেত্ৰত কোন কিমান বুদ্ধিয়ক হেতু তুমি ইন্টেলিজেন্টাৰ বুলি পেলে কেতিয়াও নকয় তেনেকুৱা কোনো শব্দ নাই ৰাইট গতিকে কি হয় আমি কি কওঁ more intelligent most intelligent right এখিনলৈকে ক্লিয়াৰ আছে বুলি মই আশা কৰিছো সকলোৰে কনসেপ্টটো ঠিক আছে all right এতিয়া চাওক Mount Everest is the highest peak in the world যেতিয়া when it comes to highest এখিনতে এটা ডিটাৰমিনাৰ কোৱেশ্চনো আহে যে সুপাৰলেটিভ ডিগ্ৰী লগত সদায় কি হয় দা এপ্লাই হয় ডিটাৰমিনাৰৰ কোৱেশ্চন এটা সলিউশনো মই কৈ দিছো বাৰু সুপাৰলেটিভ ডিগ্ৰী লগত সদায় কি হয় দা এপ্লাই হয় ৰাইট all right এতিয়া চাওক এটো চাই লওক সে Mount Everest is the highest peak in the world change into positive degree আমি গম পাও যেতিয়া highest আছে আমি গম পালো এটো কিহত আছে superlative degree আছে right যেতিয়া এটো highest হৈ আছে আমি গম পালো এটো superlative degree আছে হয়নে এতিয়া superlative degree পৰা আমাক এনেকৈ ব্র্যাকেটত দিয়া থাকিব ওকে ওকে আমাক ব্র্যাকেটত কি দিয়া আছে যে now you have to convert this entire sentence from superlative degree to positive degree first of all you have to go through step by step প্ৰথমতে চাব লাগিব you have to figure it out whether the sentence okay the sentence is in which degree okay in which degree ঠিক আছে কোনটো ডিগ্ৰীত আছে হেতু ডিফাইন কৰি লব লাগিব কাৰণ এটো হৈছে হাইয়েষ্ট মানে কিহত আছে সুপাৰলেটিভ ডিগ্ৰীত ৰাইট তো এতিয়া সুপাৰলেটিভ ডিগ্ৰী পৰা আমাক পজিটিভ কৰিব দিছে মই আৰু এটা কথা কৈছিলো যদি তোমালোকৰ মনত আছে without changing its meaning ইয়াৰ অৰ্থ কোনো পৰিৱৰ্তন নোহোৱাকৈ এটা যেটো হাইয়েষ্ট মাউন্ট এভাৰেষ্ট হৈছে সকলোতকৈ উখ হাইয়েষ্ট হয়নে সবাতোতকৈ উখ পিক শৃংগ হয়নে ইন দ্য ওয়াৰ্ল্ড পৃথিৱীতকৈ সবাতোতকৈ উখ শৃংগ হয়নে এতিয়া এই ক্ষেত্ৰত কি হয় এনসাৰটো কি হ'ব আমি ইয়াৰ অৰ্থৰ পৰিৱৰ্তন নোহোৱাকৈ ইয়াক পজিটিভ ডিগ্ৰীলৈ পৰিৱৰ্তন কৰিব লাগিব গতিকে ইয়াৰ এনসাৰটো কি হয় জানানে তোমালোকে এই নো আদাৰটো ইউজ কৰিবা যেতিয়া when it comes to superlative degree and we have to convert the entire sentence from superlative degree to positive degree you can use this some of the very important terms such as no other okay no other so ইয়াতে no other ইউজ কৰি কি লিখিছো so no other peak in the world No other peak in the world is as high as Mount Everest. Is as high as Mount Everest. দেখিছেনে সকলোৱে? Is as high as Mount Everest. বুজি পাইছেনে? বুজি পাইছেনে? যে এনেকুৱা কোনো উখ শৃংগ নাই এনেকুৱা কোনো এটি শৃংগ নাই পৃথিৱীত এনেকুৱা কোনো এটি শৃংগ নাই যদি আমি অৰ্থটো ধুনিয়াকৈ অসমীয়াত কৈ দিও পৃথিৱীত এনেকুৱা কোনো এটি শৃংগ নাই যি মাউন্ট এভাৰেষ্টৰ সমান উখ হয়নে আমি হাইয়েষ্টৰ পৰা ইয়াক হাই লৈ আনিব লাগিব কাৰণ আমি পজিটিভ ডিগ্ৰীত আমি জানো যে হাইয়েষ্ট এটো কি হয় পজিটিভ ডিগ্ৰীত হয় হাই কম্পাৰেটিভ ডিগ্ৰীত হয় হায়াৰ হয়নে আৰু সুপাৰলেটিভ ডিগ্ৰীত কি হয় হাইয়েষ্ট ৰাইট highest right so etu ki hoy gol no other peak in the world is as high as Mount Everest enokwa kunu eti shringo nai prithibi ji Mount Everest er homane ukho teti ami no other use koribo paru etu term hokolwe screenshot mari lobo I hope it's clear mo kun ahise ebar sai lo okay Okay, Partha, you are from English medium. Okay, fine, that's fine. Okay, I'm going to explain it in English as well. I hope you are getting my point. All right? I hope you are getting my point as well. Buji paisane hokolwe? Partha, have you understood?
All right. Okay. So now, all right. Let's move into the next slide. All right. Let's move into the next slide. All right. Let's move into the next slide. Okay. Next slide লৈ গৈছো পিছত কি আছে আৰু এটা আছে okay next question to ki ase ekita important question okay all these questions that I am I am providing you right now all these questions are so important and like what to say je yar porai bohukhini common ahibo chinta koribo nalage so gold is more precious than any other metal so now see the sentence what's the first step that I suggest you to follow while solving the question answers on degrees of comparison? Moi ki koisilu the degrees of comparison or question answers bilak solve koribole hole prothom step to tumaluke ki hoy step 1 monot rakhibo lagibo step 1 tumalukor step 1 to hoise to figure out the degree of particular sentence to figure out the degree of the given sentence right of the given sentence right prothomete tumalke a sentence tur degree to ki koribo lagibo figure out kori lobo lagibo thik ase so yate tumaluke swa gold is more precious here you have provided this one more when it comes to more then definitely it is what is the degree of this particular sentence definitely it's in comparative degree right it's in comparative degree right okay so gold is more precious than any other metal যে হুন কি হয় বাকিবোৰ see here comes the comparison okay gold is kind of a more precious than any other metal so now you have to convert it from so what's the degree I have already decided that it's the comparative degree the sentence is in comparative degree now you have to convert it from comparative degree to superlative degree right je etia tumaluke ki koribo lagibo ei comparative degree pa superlative degree lo ei sentence to close jabo lagibo so answer to ki hobo janane karon superlative degree aru ami janu je etu ki hoy jodi more hoy tene hole superlative degree di ki hoy jabo most logai dile hoy jabo thik ase so ki hobo gold is the most precious metal gold is the most precious metal je gold hobatutko besi precious hoy mulyaban metal hoy dhatu hoy right so etia kotha to hoise jodi if the same sentence is given in okay if the same sentence is put up here okay now you have to convert the entire sentence from superlative degree to comparative suppose buji paisa ne moi ki koisu suppose ki hoy suppose ki asile suppose a same sentence okay thik ase suppose the same sentence isn't in that way suppose sentence is given in that way so gold is the most precious metal okay suppose tumalkor exam on a question to ahile aru a ya convert koriboloi dise ki hot comparative degree now you have to convert the sentence into comparative degree so what will be the answer so now tumalke tetia yar answer to etu likhiba gold is more precious than any other metal okay so yar positive degree to ki hobo kunba kobo paribo niki ha so what will be the positive degree of this sentence what will be the positive degree so here comes the no other metal okay no other metal is as precious okay is as precious okay as gold as precious as gold here it comes the positive degree gotike gutei kita sai loba so you have to figure it out the entire degrees as well while practicing only this two suppose this in the exam it is asked that you have to convert the entire sentence from this to this so practice the 3 degrees as well all right moi ki koisu buji paisa ne jetia suppose tumak superlative degree lo he loi jabo dise ba comparative degree lo he loi jabo dise tumalke tinta degree to practice koriba moi yak positive degree loiu convert korilu so easy hoise ne buji paisa ne বুজি পাইছা ওকে ভাল লাগিছে নে ক্লাস কৰি ভাল লাগিছে নে
Okay, ঠিক আছে Okay, তেনেহলে All right, I mean next slide le goiso tumalke tinta degree ro practice koriba. It's not necessary that you have somewhere it is asked that you are asked to convert it into positive degree only, suppose only comparative degree only. No, but the thing is you have to you have to practice the 3 degrees as well. All right, tinta degree question tumalke practice koriba. Thik ase moi next slide le goiso ekita tumalke note koriba pariba, or you can if you want I am going to provide you the telegram the entire PDF into telegram group as well. All right, okay. So next question to swa another important question we are going to practice, that is very few cities in India are as big as Kolkata. Okay, read the sentence twice. Very few cities in India are as big as Kolkata. ঠিক আছে যেতিয়া when it come to big, okay, definitely আমি গম পালো ইয়াৰ now first of all the step 1, remember the step 1 কি আছিল আমি sentence টোৰ কি ডিগ্ৰীত আছে হেতু আগতে চাই লো এটো গম পাও কে only big আছে তো definitely to কি ডিগ্ৰীত আছে positive degree. now তোমালকে ইয়াক কি হলে কনভার্ট কৰিব লাগিব comparative, right? comparative হলে কনভার্ট কৰিব লাগিব. so কি হয় very few যে ভাৰতবৰ্ষত মানে কলকাতাৰ নিচিনা খুব কমে কি আছে ডাঙৰ চহৰ আছে কলকাতাৰ লিখিয়া খুব কমে ডাঙৰ চহৰ আছে বুলি কৈছে তো ইয়াতে আমি কি হলে কনভার্ট কৰিব লাগিব ইয়াক কম্পাৰেটিভ ডিগ্ৰী লৈ ৰাইট তো কি হ'ব কলকাতা ইজ bigger, okay, কাৰণ যেহেতু big আছে সেই কাৰণে আমি ইয়াক কম্পাৰেটিভ ডিগ্ৰী লৈ আনিলে কি হৈ যাব bigger, right? Kolkata is bigger than most other cities in India. যে বহুবোৰ কি হয় ডাঙৰ চহৰতকৈ বাকিবোৰ ডাঙৰ চহৰতকৈ কলকাতা kind of মানে কি হয় bigger হয় ডাঙৰ হয় ঠিক আছে Kolkata is bigger than most other cities in India. Okay, clear হৈছে? All right. ঠিক আছে okay, then next sentence আছে the tiger is the most ferocious animal. তোমাক এটো পজিটিভলি লৈ যাব দিছে most ferocious আছে most বুলি কোৱাৰ লগে লগে গম পালো আমি এটো কোনটো ডিগ্ৰীত আছে the entire sentence is in superlative degree, right? So you have to তোমালোকে কি কৰিব লাগিব কনভার্ট কৰিব লাগিব ইয়াক superlative degree পৰা কি হলৈ positive degree লৈ right? তো কি হ'ব আমি হে no other to আনিম ইয়াতে positive degree. No other animal is as ferocious as the tiger. All right, ferocious, okay, as tiger. ঠিক আছে clear হৈছে okay dynamite বুজি পাইছা তুমি ঠিক আছে all right next slide লৈ গৈছো ঠিক আছে next slide লৈ গৈছো next আহিছো এতিয়া প্ৰিপজিচনৰ ওপৰত এইখিনি আসলে ইম্পৰ্টেন্ট the least I can provide you, okay, আৰু বহুতখিনি প্ৰেক্টিস কোৱেশ্চন আছে ডেফিনেটলি তোমালোকৰ পৰীক্ষা আমাৰ মেট্ৰোপলিটানৰ মতে 7th মাৰ্চত আছে গেছো আৰু কিছুমান ভিডিওছ লৈ আনিম ঠিক আছে all right okay এতিয়া আহিছো প্ৰিপজিচনৰ কোৱেশ্চন লৈ most repeated PYQs previous year পেপাৰছত যিবোৰ প্ৰশ্ন আহিছিলে প্ৰিপজিচন ৰিলেটেড হেখিনি আমি ডিসকাস কৰিম সো ইয়াতে প্ৰথমতে কি হয় কোন কেটা প্ৰিপজিচন ডিসকাস কৰা হৈছে সোৱা ইয়াতে টু প্ৰিপজিচন ডিসকাস কৰা হৈছে বাই ওকে আৰু কি হয় উইথ গতিকে এই কেটাৰ ৰিলেটেড আৰু কেনেকুৱা ধৰণৰ মানে সেন্টেন্স আহে প্ৰিপজিচন ৰিলেটেড মই হেকেটাও ডিসকাস কৰি দিম চিন্তা কৰিব নালাগে even if it's not provided in the PPT as well. All right, so প্ৰথমটো আহিছো health is preferable to wealth. চাবা when it comes to the very word prefer মই কৈছো ন তোমালোকক যে মই কেৱল প্ৰিপজিচন কমনে তোমালোকক কৈ নিদিও ইয়াৰ ৰিজন টু কি হল হেখিনিও ডিসকাস কৰিম point 1 এক নম্বৰটো সোৱা যেতিয়া when it comes to the very word prefer লগত প্ৰিপজিচন সদায় তোমালোকে to এপ্লাই কৰিবা ঠিক আছে prefer শব্দটোৰ লগত সদায় প্ৰিপজিচন কি হয় to এপ্লাই কৰিবা ইয়াতে ইয়াৰ অৰ্থটো হৈছে health is preferable to wealth health আসলে বেছিকে স্বাস্থ্যৰ পৰম ধন বুলি কয় যে হেতুৱে কথা so prefer
Okay, then aru eta a T logot prefer logot aru eta preposition enukwa ahe soa he prefers tea yate eneke bracket dash dibo coffee যে হি কি হয় কফিত কো বেছি চা খাই ভাল পায় ঠিক আছে ইয়াতে হ'ব টু ইয়াতে দেন নিলিখিবা কেতিয়াও হি প্ৰিফাৰ্স টি টু কফি হি চাহত কৈ সৰি কফিত কৈ বেছি চা খাই বেছি ভাল পায় ঠিক আছে গতিকে ইয়াতে মোৰ দেন বা মোৰ দেন এইবোৰ নাহিব তোমালোকে প্ৰিফাৰ শব্দটোৰ লগত চাবা কাৰণ এইটো ইয়াতে প্ৰিফাৰ আছে প্ৰিফাৰ শব্দটোৰ লগত প্ৰিপজিচন হৈছে টু ক্লিয়াৰ হৈছে অলৰাইট নেক্সট টু আহিছো দ্য ব্লাইণ্ড মেন লিভছ বাই বেগিং ওকে যেতিয়া জীৱিকা নিৰ্বাহৰ ক্ষেত্ৰত আহে লিভছ হয় লিভ ইন ঠিক আছে লিভছ বাই বেগিং জীৱিকা নিৰ্বাহৰ ক্ষেত্ৰত এইটো কি হয় বাই হয় ঠিক আছে দেন নেক্সট আই এম ছেটিছফাইড উইথ ইয়ৰ ৱৰ্ক সেইটোতো চবেই গমেই পোৱা ছেটিছফাইড তোমাৰ কামক লৈ মই সঁচাকৈ সন্তুষ্ট ঠিক আছে অলৰাইট এইকেইটা আছিলে ওকে চ' বাইৰ ক্ষেত্ৰত আৰু এটা কি হয় জানানে তোমাৰ ঘড়ীৰ মতে এতিয়া সময় কিমান এই প্ৰশ্নটো খুব আহে কুৱেশ্যনটো মই লিখি দিছো what is the time okay এনেকৈ ডেছ দিব your watch ঠিক আছে your watch এনেকৈ দিব ঠিক আছে what is the time dash your watch ইয়াতে suppose ব্ৰেকেটত আছে মই কিটা ইৰেজ কৰি দিছো suppose ইয়াতে ব্ৰেকেটত আছে by in at ঠিক আছে ইয়াতে কাৰেক্ট প্ৰিপজিচন হ'ব by তোমাৰ ঘড়ী মতে সময় কিমান ইয়াতে তোমালকে by লিখিবা ঠিক আছে what is the time by your watch okay okay ক্লিয়াৰ হৈছে সকলোৰে Okay, next আহিছো বুজি পাইছানে সকলোৱে Okay, next slide লৈ আহিছো Okay, he died of cholera খুব important হয় Okay, ইয়াতে মই গুটেইখিনি ৰিজন কিটাও দি দিছো he died of cholera when it comes to ৰোগ Okay, মই অসমীয়াত লিখি দিছো ৰোগৰ ক্ষেত্ৰত যদি ৰোগ হয় হয়নে ৰোগ বা ব্যাধি হয় সেই ক্ষেত্ৰত তোমালোকে কি ইউজ কৰিবা জানানে died of তেও কিহত ঢুকালে সাপোজ কিবা এটা বেমাৰত ভুগি ঢুকালে ঠিক আছে বেমাৰ হৈ আছিল বেমাৰত ঢুকালে তেতিয়া তাৰ লগত সদায় প্ৰিপজিচন died of হয় ঠিক আছে died of cholera মানে কলেৰাত ঢুকালে মনত ৰাখিবা বেমাৰত ঢুকালে সদায় died of হয় আৰু একিনে নোট এটা মই কৰি দিছো use of for disease মানে বেমাৰৰ ক্ষেত্ৰত তোমালোকে died of ইউজ কৰিবা ঠিক আছে দেন from overeating wounds for a cause কিবা এটা কাৰণ বা কিবা এটা cause হল প্ৰভাৱত হল বা ইফেক্ট হল এই ক্ষেত্ৰত কি হয় from ইউজ হয় দুটা আছে হা এটা আছে এটো die of আৰু এটা আছে die from বহুত খাইছিলে মানে কি হয় ধৰিলা suppose die from consuming alcohol something like that কিবা হৰ ইফেক্টত মৰিলে cause of overeating or something when it comes to cause তেনেহলে তোমালকে ইউজ কৰিবা die from okay clear হৈছে next হোৱা আৰু এটা আছে সোৱা next হেৰিটো আছে look into the matter যেতিয়া look into কিবা এটা বস্তু যেতিয়া ইনভেষ্টিগেট হ'ব বা অনুসন্ধান কৰি আছে বা মানে অনুসন্ধান yes চলি আছে কিবা এটা এই অনুসন্ধানৰ ক্ষেত্ৰত কি হয় look into হয় এইখিনতে lookৰ ক্ষেত্ৰত আৰু এটা প্ৰিপজিচন ইউজ হয় দেই তোমালকে জানা ঠিক আছে look after কেতিয়া হয় জানানে এইখিনতে আৰু এটা মনত ৰাখিবা look after হয় look after প্ৰিপজিচনো আহে খুব কৰিবলে look after যেতিয়া she is you know আগতে look after টো কি হয় কৈ দিও চোৱা চিতা কৰা কাৰোবাৰ ধৰিলা বেমাৰ হৈছে তাই খুব মানে কি হ'ব ৰোগিয়া মাক দেউতা আছে তাৰ মানে কি হয় she is looking after her parents or something like that তাই মাক দেউতাকৰ চোৱা চিতা কৰি আছে এটা as a form of care হয় চোৱা চিতা কৰাটো ঠিক আছে সো চোৱা চিতা কৰা হয়নে এই ক্ষেত্ৰত কি হয় প্ৰিপজিচন হয় look after ঠিক আছে চোৱা চিতা কৰা
ঠিক আছে ক্লিয়াৰ হৈছে এই তিনটা মনত ৰাখিবা বুজি পাইছানে ডাইড অফ কেতিয়া হয় বেমাৰ হলে কজ ইফেক্ট হলে হয় ডাই ফ্ৰম ওকে কজ অৰ ইফেক্ট কজৰ ক্ষেত্ৰত প্ৰভাৱত কিবাহৰ প্ৰভাৱত ঢুকালে হয়নে এনেকুৱা লুক ইনটু হৈছে ইনভেষ্টিগেট বা অনুসন্ধান আৰু লুক আফটাৰ হৈছে চোৱা চিতা কৰা ঠিক আছে ক্লিয়াৰ হৈছে ক্লিয়াৰ হৈছে এতিয়া আৰু এটা লৈ যাওঁ নেক্সট স্লাইডলৈ আহিছো ওকে নাও মুভমেণ্ট জাম্প আপন দ্য টেবল মুভমেণ্ট বা জাম্প ইনটু দ্য ৱাটাৰ ওকে এইটো মুভমেণ্ট কৰিলে হয় কিবা ভিতৰলৈ গুচি গ'লে তেতিয়া জাম্প ইনটু হয় হা ভিতৰলৈ গুচি গ'লে জাম্প ইনটু চ' সেইবিলাক মনত ৰাখিবা তোমালোকে টাৰ্মৰ ওপৰত মেটাৰ কৰে দ্য কেট জাম্প আপন দ্য টেবল মুভমেণ্ট হ'লে দেন নেক্সট হৈছে হি হেজ বিন ষ্টেইং হিয়াৰ চিন্স মানডে পইণ্ট অফ টাইম যদি অনলি পইণ্ট অফ টাইম থাকে এটা মুহূৰ্তৰ কথা উল্লেখ থাকে সেই মুহূৰ্তৰ ক্ষেত্ৰত চিন্স হয় আৰু ফৰ কেতিয়া হয় জানানে যে তাৰ কাৰণে মই 2 ঘণ্টা ধৰি ৰৈ থাকিলো 2 আৱাৰ্ছ যদি থাকে তেতিয়া সেই ক্ষেত্ৰত তোমালোকে ফৰ লিখিবা ঠিক আছে ফৰ 2 আৱাৰ্ছ এইটো মিষ্টেক নকৰিবা ফৰ 2 আৱাৰ্ছ এণ্ড ফৰ 2 ডেজ দুদিন ধৰি যেতিয়া স্পেচিফিক কৰি দিয়া হয় এইটো হৈছে এ পইণ্ট অফ টাইম এটি সময় মানে এটি ইভেণ্ট ঠিক আছে মুহূৰ্ত কিন্তু যেতিয়া তোমাক স্পেচিফিক কৰি ধৰি দিয়া হয় সময়টো উল্লেখ কৰা হয় তেতিয়া তাতে ফৰ হয় ফৰ 2 ডেজ দুদিন ধৰি বৰষুণ পৰি আছে তেনেকুৱা ধৰণৰ কথা কিন্তু ইয়াতে আছে সি ইয়াতে ৰৈ আছে মানে সোমবাৰৰ পৰা ইয়াতে আছে ঠিক আছে গতিকে চিন্স মানডে ঠিক আছে চিন্স মানে ইয়াতে সময়টো স্পেচিফিক কৰি দিয়া নাই গতিকে সেই ক্ষেত্ৰত চিন্স হ'ব আৰু যেতিয়া সময়বোৰ স্পেচিফিক কৰি দিয়ে ছাপ'জ 2 ঘণ্টা ধৰি বৰষুণ আছে 2 ঘণ্টা ধৰি খেলি আছে দুদিন ধৰি জ্বৰত ভুগি আছে সেই ক্ষেত্ৰত ফৰ হয় মনত ৰাখিবা চিন্স আৰু ফৰৰ মাজত ডিফাৰেঞ্চ সেইটোৱে হয় Then next, okay, for the English medium, let me explain it to you guys. So when it comes to a particular point of time, suppose it's Monday, suppose it's Saturday, and somewhere that exact moment of time is not given, there you have to apply this since. And when the exact moment of time, the time phase is given, then you have to apply for. Okay, I hope it's clear for you. All right, I hope it's clear for you. So the thing is for 2 hours, suppose it has been raining for 2 hours, you can't use here since because the exact point of time is given here. Okay, specific time phase is given here. Hence, you have to apply for instead of using since. But the thing is here, you can see that he has been staying here since Monday. Okay, so humbarar pra ase yate. So yate hikare since hoise. Then let's move on to the next preposition, that is distribute the sweets between the 2 brothers. All right. Between ketia hoy swa use among for more than 2 when it comes to when you have to divide the things between the 2 people only when it comes to 2 people only dujonor majot thik ase 2 people then you have to use here between okay buji paisa ne suppose ei column ei duta majot ei column khini ba ki ei bohi ke khon dutar majote bhogai dia okay so when it comes to 2 okay when the digit is 2 and then here you have to use between okay when it's more than 2 jetia dutat koi totodhik mane ei ambur gutei class to lora solir majot bhogai die tetia hobo among that's the difference between where to I think that's the fact you should know regarding using between and among okay between you have to use when it comes to when there is a conversation is about the 2 people only here you have to use between and when it comes to among when you are going to use among when it's more than 2 people all right jetia dujonot koi beshi hoy তেতিয়া তোমালকে কি ইউজ কৰিবা among all right so distribute the sweets between the 2 brothers all right I hope it's clear for you okay clear hoise ekinloke clear hoise ekinloke clear hoise ekinloke
I hope it's clear for you right now. Let's move into the next slide. Now let's move on to the word order, that is reordering the sentence, right? So you will be given the jumbled words and asked to form a meaningful sentence. The key is, where the key is here, the somewhere you are searching for the hint, right? So here is the hint. So the key is to find the subject plus verb plus object pattern. You have to figure it out, frame the entire sentence in this way only. Alright, so বুজি পাইছানে word order to বেলেগ একো নহয় তোমালোকক খেলি মেলি কৈ কি হ'ব গুটে সেন্টেন্স টু বাক্যটোৰ শব্দবোৰ খেলি মেলি কৈ কি হয় বিশৃংখল ভাবে তাক কি হয় উপস্থাপন কৰা হ'ব কিন্তু তোমালোকে ইয়াক ধুনিয়াকৈ হাজি এটি সুন্দৰ অৰ্থপূৰ্ণ বাক্য এটিলৈ পৰিৱৰ্তন কৰিব লাগিব সো হেতুকে কৈছে যে word order you will be given the jumbled words and asked to form a meaningful sentence. Make sure that it when you are going to put up the entire sentence in correct way, in correct manner. ঠিক আছে so ইয়াতে যাতে কি হয় meaningful sentence এটা কি হয় গঢ়ি উঠে ঠিক আছে all right so the key is to find the subject plus verb plus object pattern. So common মই কিছুমান example দি দিছো ঠিক আছে question is regular. question to কি আছে regular আছে প্ৰথমতে regular তাৰপিছত আছে exercise তাৰপিছত আছে keeps তাৰপিছত আছে ask feed কি হ'ব তোমালোকে এই ফৰ্মেশনটো ভাবি লবা প্ৰথমতে সাবজেক্ট আনিব লাগিব তাৰ পিছত কি আনিব লাগিব ভাৰ্ব আনিব লাগিব তাৰ পিছত অবজেক্ট লাগিব নাও জাস্ট ফাইন্ড আউট দা like subject not is if it's not in subject you have to noun phrase and all this stuff so you have to provide in that way only so yate prothomote regular exercise to loya na regular exercise keeps us fit it not that object to pisot ahile hoy ne kintu yate exercise to ami keeps to agot loya nilu verb to loya nilu majot thik ase us fit us to is object kak object to question kor lage lage kak khustho kor rakhibo amak to just hoday us to last to ise fit regular exercise keeps us fit okay okay regular exercise keeps us fit okay clear next one issue and again the next question is the morning sun in rises the okay the morning tasot ki ase the ase morning ase sun ase in rises and the tasot tumaloke ki hoy yate now it's correct in that order okay so here you come here you put that the in here okay the sun rises prothomote the sun ahile tas ami verb to loi anilo ami gom palo verb hoise yate rises in the morning সূৰ্য সদায় উদয় হয় ৰাতিপুৱাতে উদয় হয় হয়নে so the sun rises in the morning so next question let's move on to the next question that is you finished have work your so that is kind of an interrogative sentence right so in case of interrogative sentence to easy hoy sabasun keneko easy hoy mo koisu jetia interrogative sentence thakibo tetia jodi where it comes to wh question suppose he interrogative questions to wh this start hoy tene hole he what ba where ba whose hetu agole gusi jabo ami hetu janue aru interrogative sentence or khetrot hoday helping verb ba ki hoy auxiliary verb to agot ani ami ki koru interrogative he sentence to interrogative sentence hole convert koru right so yate ki hoy ami gom pam je yate have to definitely agot ahibo tumalke figure out kori loba je kuntu yate auxiliary ba helping verb hoy definitely have ase tar pisot ahile subject have you tar pisot ami verb anim finished your work and do not forget to put the question mark all right because we are solving the kind of interrogative sentence right so interrogative sentence or word pattern kori aso so here is the answer have you finished your work all right clear hoise hokolure Hello, Akshay. মই তোমালোকক নামটো প্ৰথমতে কৈছোৱে মোৰ নামটো my name is Kasturika all right মই কৈছোৱে তোমালোকক startingতে ক্লাছৰ startingতে right
ওকে চাই যোৱা সকলে ক্লাছবোৰ ঠিক আছে Next question to ki asa next question is honesty best the policy ami etu to huniye thaku definitely honesty to agot loi anilu honesty is the best policy etu to easy asile right is honesty tumalke sabasun jetia the moment you just read it out the entire sentence it eventually pop up into your head right so tumalke gome paba figure out koribo pariba pohiye ulai lobo pariba thik ase aru pattern to monot rakhiba okay honesty is the best policy next question is prothomote ase a what beautiful bird it is so etu ami gom palu etu ki sentence hoy exclamatory sentence right etu ki sentence hoy exclamatory sentence right hane exclamatory sentence right now etia ki hoy what is the question what beautiful bird it is so definitely you have to put the wh first right okay so what suppose an exclamatory question bur how beautiful how did start hoy wh okay isn't it aru jori statement type or thake ba dukh prokashor thake alas he died something like that okay so kiman dunia hoy ne kiman dunia so yate ki hoy he what to ami agot loi nilu hoy ne what a beautiful bird it is right and do not forget to put the exclamatory mark here thik ase etu put koribole napahoriba what a beautiful bird it is okay what a beautiful bird it is clear hoise word order khini bhaldore saba tumalke aru word order questions bilak confuse no hoba bhaldore pohiba thik ase word order ekdom exact hint to jodi moi dibole jao tumalukok word order questions bila tumalke kidore solve koriba so you have to read okay abar daily basis ot ami daily life or jibur conversation ot ami ki hoy kotha patu jenuka dhorona kotha bur agbahao ba kothupokothon amar choli thake thik ase hey daily basis ot ami jene dhorone kotha patu hebur shobdoi ba hebur baikoke asole ki hoy oloman khelimeli kori upostapon kora hoy kintu tumalke yak hojai porai ki koribo lage likhibo lage that is word order right all right একদম সহজে হয় তোমালকে যদি ভালদৰে মাইনিউটলি ডিটেইল মানে কি হয় ভালদৰে চাইছা অবজাৰভেন্ট যদি হৈছা সো ডেফিনেটলি একিটা তোমালকে সলভ কৰিব পাৰিবা কিন্তু তাৰ আগতে যদি খেলিমেলি অলমান হলে খেলিমেলি আহিছে খেলিমেলি হৈ আছে something somewhere you are just confused then just read it twice okay দুবাৰ তিনিবাৰ যিমান পাৰা তেনেকৈ পঢ়ি চাবা একিটা সলভ কৰিবলৈ ঠিক আছে so that's all for today ঠিক আছে চাই আছানে তোমালকে চাই আছানে তোমালকে all right so এইখিনিয়ে আসলে আজিৰ মই গ্ৰামাৰৰ বিশেষ পাৰ্ট এই তিনটা পাৰ্টৰ কোৱেশ্চনছ বিলাক মই কভাৰ কৰিলো ঠিক আছে এই তিনটা পাৰ্ট কি তিনটা পাৰ্ট আমি ডিগ্ৰীজ অফ কম্পেৰিজনৰ প্ৰশ্ন উত্তৰ ডিসকাস কৰিলো তাৰ লগতে আমি ডিসকাস কৰিলো প্ৰিপজিচনৰ ইম্পৰ্টেন্ট কিছুমান কোৱেশ্চনছ আৰু লগতে ওয়াৰ্ড অৰ্ডাৰৰ ইম্পৰ্টেন্ট কিছুমান কোৱেশ্চনছ আশা কৰিছো তোমালোকে খুব ভালদৰে বুজি পাইছা ক্লাছটো এনজয় কৰিছা মই আশা কৰিছো যে মই তোমালোকক বুজাবলৈ সক্ষম হৈছো যিমান পাৰো সহজভাৱে মই উপস্থাপন কৰিবলৈ প্ৰয়াস কৰিছো I hope that somewhere I made it easier for you all right I made it easier for you and if you want more videos like this then definitely you can comment it okay comment down and just subscribe this channel and if you want to be with us X School if you want to enroll in X School and you can contact with us you want to be in touch with us then definitely you can contact the contact details are provided right there right so what about je nohokyo enoka jodi aru kisuma